সংবাদ শুনাইছো। তো গাইস এই বালে থাকে সেটিয়া হেয়া ও বার্থডে মানে স্পেশাল এগো নাই কালে যাতে ছুটি হয়। হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো ফ্রেন্ডস, আজি এটা স্পেশাল দিন হয়। থাম্বনেইল চাই আপোনালোকে গম পাইছে যে কি স্পেশাল। সো বার্থডে আজি মোৰ, সো সকলোৱে উইশ কৰিছে। সো সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছো। তো ৰাতি 12 বজাৰ পৰা এতিয়ালৈকে আহি আছে, মেছেজবোৰ আহি আছে, সো ৰিপ্লাই সকলোকে দিছোঁ। আৰু কোনোবা যদি ৰৈও গৈছে তথাপিতো তেওঁলোকক বহুত বহুত ধন্যবাদ। তো এনেধৰণে আপোনালোকে সদায় মৰম দি থাকিব আৰু আশীৰ্বাদ কৰি থাকিব। তো আজি গৈ আছোঁ মন্দিৰত, গৈ আছোঁ গৰখীয়া মন্দিৰত গৈ আছোঁ। সো প্ৰভুৰ অলপ আশীৰ্বাদ লওঁ। সো মোৰ লগতে আপোনালোকৰ দিনবোৰ ভালে কুশলে যাওক আৰু প্ৰভুৰ আশীৰ্বাদ লৈ আহোঁ। সো ফ্ৰেণ্ডছ, আজি দুটা বিশেষ বস্তু আছে। তো আপোনালোকে গম পাইছে, এফালে আছে আজি 2 মে, তো আজি ভোট গণনা আৰু এইফালে মোৰ বাৰ্থডে। তো দুয়োটা আল্টিমেট হৈ আছে, সেইবাবে মই প্ৰথমতে মন্দিৰত যাওঁ বিশেষ অস্ত্ৰ মুখত পিন্ধি লৈ। তো আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকক। এইফালে চাকে চাকে ললো আৰু এইখনে আছে গেটখন। আৰু হিমন মই দুজনে সোমাই গৈ আছো। ফ্ৰেণ্ডছ, এতিয়া সেয়া কৰি ল'লোঁ আৰু ভগৱানৰ ওচৰত সেয়ে কামনা কৰিছোঁ যে নিজৰ লগতে সকলোৰে ভালে কুশলে যাওক দিনবোৰ। ফ্ৰেণ্ডছ চাওক না, একেবাৰে আজি মানুহে নাই। এনেওতো আপোনালোকে দেখিছে যে আগৰ ভিডিঅ'বোৰত কিমান মানুহ হয়। আৰু আজি লগত আহিছে হিমন আহিছে। এইটো বাৰ্থডে বুলি স্পেচিয়েল একো নাই, কৰোণাৰ বাবে চববিলাক পষ্টপন হৈ গৈছে। চ' চববিলাক পাৰ্টি চাৰ্টি চব পিছত হ'ব। ফ্ৰেণ্ডছ এইফালে চাওক না, ময়ূৰ আছে আৰু এইফালে আছে শহাবহু। চ' ফ্ৰেণ্ডছ এইফালে চাওক শহাবহু, এই চ' ফ্ৰেণ্ডছ এইফালে পাত পালোঁ, কেঁচা পাত খাব দি আছোঁ। আপোনালোকে কমেণ্ট কৰি কওকচোন এই বগা মানে শহাপহুটো কাৰ কাৰ প্ৰিয়। চ' ফ্ৰেণ্ডছ এইয়ে হৈছে বেষ্ট উপায় আৰু, এনেকৈ যদি পাত আনে শহাপহু সেই গোটেই আহিব। ওচৰত গোটেই শহাপহু আহিছে চাওক না, দেখিছে গোটেই শহাপহু লৈ আহিছোঁ এইফালে। চ' ফ্ৰেণ্ডছ এয়াই হৈছে ময়ূৰ, আল্টিমেট ময়ূৰ। এনেধৰণে বন্দী হৈ থাকিলে বেয়া লাগে আৰু, শহাপহুবিলাকততো টেনচন নাই, তলত সোমাই এইবিলাকতো উঠিব নাপায়। এনেদৰে চাৰিওপিনে বন্দী হৈ ফ্ৰেণ্ডছ, ইয়াত মানুহ নাই বাবে মাস্কখন অলপ খুলি দিছোঁ চাওক না। এনেও বেলেগ দিন আপোনালোকে দেখা পায় যে ইয়াত মানুহে মানুহ বজাই হৈ থাকে একেবাৰে, কিমান ভক্ত সমাগম হয়। আজি মেইন কাৰণ হৈছে ভোট গণনা, সেইবাবে মানুহ অহা নাই। আৰু লগতে যে কৰোণা মহামাৰীৰ প্ৰকোপটো দিনক দিনে বাঢ়ি গৈ আছে, সেইবাবে অহা নাই। আৰু যিসকলে মানে এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক এতিয়াই। আৰু আমাৰ যিহেতু অতি শীঘ্ৰে 2K হ'ব গৈ আছে, আৰু অতি সোনকালে যাতে আপোনালোকে মৰমেৰে আমাৰ চেনেলটোৰ যিটো ৰাজ ব্লগছ YT ফেমিলিটো আছে, অতি সোনকালে যাতে 2K হয়, সকলোৱে ছাপোৰ্ট কৰক। আৰু দিনক দিনে ডাঙৰ হৈ গৈ আছে আৰু সকলোৰে মৰমৰ এই চেনেলটো যাতে ভৱিষ্যতে বহুত ডাঙৰ হয় তাৰে কামনা কৰিলোঁ। চ' ফ্ৰেণ্ডছ আপোনালোকক জনাওঁ যে ভিডিঅ'টো মানে কি দীঘল নকৰোঁ বেছি, কাৰণ আজিতো বিশেষ একো দেখুৱাব লগা নাই। চ' ফ্ৰেণ্ডছ আপোনালোকে অতি সোনকালে 2K কৰি দিয়ক, আৰু লগতে 2K চেলিব্ৰেট কৰিম। লগতে বাৰ্থডে আৰু ইউটিউবৰ 2K ফেমিলিটো দুয়োটা প্লাছ কৰি এটা আমি পাৰ্টি কৰিম। চ' আপোনালোকে অতি সোনকালে 2K কৰি দিয়ক, আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ। আৰু আজি ভিডিঅ'টো মেইন কৰাৰ উদ্দেশ্য আছিল যে বাৰ্থডে বুলি, আৰু আজিৰ যিহেতু 2021ত
দিনটো আৰু বেয়াই, তাৰ মাজতো যাতে দিনটোক ভাল কৰোঁ আমি, ভাল কৰা কামটো আমাৰ নিজৰ। তো সকলোৱে দিনটো যিমান বেয়া যাওক তথাপিতো নিজে ভাল কৰিব লাগিব। চ' বেলেগেতো ভাল কৰি নিদিয়ে। বাৰ্থডে বুলি 2021 চনটোত এইটো চিন স্বৰূপে ইউটিউবত সাঁচি ৰাখিলোঁ আৰু যাতে কেইবছৰমান পিছত চাব পাৰোঁ, যদিহে চেনেলটো বাচি থাকে আৰু। যিহেতু ইউটিউব যিহেতু ডিলেট নহয়, ইউটিউব ডিলেট হ'ব লাগিলেতো আৰু জানে কিমান বস্তু ডিলেট হ'ব লাগিব। চ' সেইবাবে ইউটিউবতে সাঁচি থ'লোঁ আৰু। আৰু লগতে আপোনালোকে যদি ছাপোৰ্ট কৰি থাকে তেনেহ'লেতো আৰু চেনেলটো থাকিবই। আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব কমেণ্ট কৰি, আৰু যদি নতুনকৈ ভিজিট কৰিছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু অতি সোনকালে 2K ফেমিলি কৰি দিয়ক। চ' ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো মানে বেছি দীঘল নকৰোঁ আৰু, ইয়াতে সামৰোঁ। চ' আজিলৈ বাই বাই।